নমস্কাৰ। কবিতাৰ শিৰোনাম ভাতৃৰ সান্নিধ্যই ধন্য মোৰ জীৱন। মোৰ বাবে নালাগে কোনো তাৰিখ, নালাগে কিম্বা দিৱস। প্ৰতিদিনাই যাৰ ওচৰত সৰু ছোৱালীৰ দৰে এতিয়াও ঠেহ পাতিব পাৰোঁ, অভিমানবোৰ নুবুজিলে যাৰ ওচৰত কান্দিব পাৰোঁ, তেৱেই মোৰ ভাতৃ। যাৰ এষাৰি ভণ্টি বোলা মাততে পাহৰি যাওঁ সমস্ত দুখ ব্যথা, আনকি পাহৰি যাওঁ অলপ আগতে ধেমালিতে কৰা কাজিয়াবোৰৰ কথা, তেৱেই মোৰ ভাতৃ। এটি বিশাল হৃদয় আছে তেওঁৰ, যাৰ বাবে নিজৰ ক্লান্তিৰ কথা পাহৰি যায়। ভনীৰ সপোন পূৰাবৰ বাবে কেতিয়াবা আকৌ নিজৰ অপচন্দটোকে মিছাতে অভিনয় কৰি পচন্দ কৰে, মাথো ভনীৰ মুখত এটি মৌ বৰষা হাঁহি চাবৰ বাবে। তেৱেইতো মোৰ ভাতৃ। কলেজৰ পৰা আৰম্ভ কৰি ৰাস্তাত জোকোৱা ঘটনাবোৰ, বন্ধু বান্ধৱীৰ দৰে সেই কথাবোৰ কৈ হাঁহি হাঁহি দুয়ো ভাগৰি যাওঁ। কেতিয়াবা আকৌ ৰঙা চকুজুৰি চাই উচপ খাই উঠোঁ, তেৱেই মোৰ মৰমৰ ভাতৃ। জীৱনৰ প্ৰতিটো খোজতে উজুতি নোখোৱাকৈ চলিবলৈ উপদেশ দিয়ে, কেতিয়াবা আকৌ লুকাই ৰখা বিষাদবোৰক ভগাই নিয়ে, তেৱেইতো মোৰ ভাতৃ।